Xpulse ফোন টপিক কানে কমেন্ট কৰিলে পাহৰি নাযাবা শুনা গৈ শুনা It's not my ills, I stay. Hello everyone, once again welcome back to my YouTube channel Bornil Axom. প্ৰায় নিশা প্ৰায় 2:35 মিনিটত মই ফাৰ্ষ্ট নিজৰ ইণ্টাৰভিউ শ্বুট কৰিছোঁ। ইমান নিশা আজিলৈকে মই একো কাম কৰি পোৱা নাই। আজি এইটো ভিডিঅ'ত মই এডিট কৰিব লগা হৈছে, যাৰ কাৰণে ইমান নিশাও আজি খাই আছোঁ। প্ৰায় চবফালে মানুহ পৰা শুই বা নিজানজাল আৰু কিনকিনীয়া বৰষুণ এটা দি আছে। এইটো ভিডিঅ'ত মই আপোনালোকক এটা কথা আগতে স্পষ্টভাৱে জনাই দিব বিচাৰিছোঁ যে ভিডিঅ'ত প্ৰথম যিখিনি মটৰব্লগ নিউজত প্ৰায়খিনি ভইচ অভাৰ দিয়া হয়, যাৰ কাৰণে আপোনালোকে ভিডিঅ' চালে অলপমান ইৰিটেট ফিল কৰিব পাৰে। ভাল পাইছে ভিডিঅ' চাই ভাল পাইছে আৰু আপোনালোকে আগৰ ভিডিঅ'ত ইমানখিনি মৰম দিছেতো আশা ৰাখিছোঁ এইটো ভিডিঅ'ত আপোনালোকে সিমানে মৰম দিব। তো দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ গেট ষ্টাৰ্টেড। I count blessings, not my ills. I stay focused, I don't dwell. I see time is all my wealth. All these angels watch my Right, all Bornians, once again welcome back to my motor vlog. আৰু আজি আমি গৈছোঁ দীপাংকৰ বাৰ্থডে পাৰ্টি খাবলৈ। বাৰ্থডে পাৰ্টি দিছে তিতাবৰত এখন নতুনকৈ এখন ৰেষ্টুৰেণ্ট খুলিছে গ্লোবছ নাইন বুলি, তিতাবৰটো মৰিনী ৰোডত। তো আমি তালৈকে গৈ আছোঁ। বাইকত গৈ আছোঁ মই আৰু মোৰ লগত আছে ৰক্তিম আৰু গাড়ীত আছে ধ্ৰুৱ, বেদান্ত, কৌস্ত, দীপাংকৰ বাৰ্থডে বয়। আপোনালোকে তাত ধুনীয়াকৈ ব্লগত দেখাই আছোঁ। Never waiting on the world to catch up to me. Leave it in the rear view. I wish that it was up to me. The world would never fear new. But here's two, losing sleep, rising up at dawn. Every week I drop a video. What's up, produce song? They still sleeping, but it's okay. ফাইনেলি আমি আহি পাই গ'লোঁ তিতাবৰত অৱস্থিত গ্লোবছ নাইনত। আৰু আমি গোটেইখিনি ভিডিঅ'লৈ সোমাই গৈ আছোঁ। আৰু আগত গৈছে আমাৰ ধ্ৰুৱ আৰু পিছে পিছে মই। আৰু আমি ইয়াত ধুনীয়া ছিট বিচাৰি গৈছোঁ যাতে আমি গোটেইখিনি একেলগত বহিব পাৰোঁ। আৰু মই এইখিনিত বাৰ্থডে বয় ধুনীয়াকৈ উইচ কৰি আছিলোঁ। আৰু আমি ধুনীয়াকৈ টেবুল এখন ডাঙৰ টেবুল বিচাৰি তাত বহিবৰ কাৰণে ৰেডি হৈছিলোঁ। আৰু বহি মেলি ধুনীয়াকৈ আপোনালোকক নেক্সটখিনি দেখাই আছোঁ। তো ভিডিঅ'টো ইমান দেৰিলৈকে এনজয় কৰি গৈ থাকিব। আমাৰ আছে আমাৰ বিৰেণ্ডা হয় ডেপজিট আমাৰ Xpulse 200 আজি আমি খাবলৈ আহিছোঁ দীপাংকৰ বাৰ্থডে। বেদান্ত ওলাইছে এখন গ্লাছ এখন তৰ্জাটো আছে বাহিৰত, মানে এখন নাই। আৰু এখন নামটো CS9 নেকি, তো নতুনকৈ খুলিছে। এইবিলাক ওমেছত ওলাইছে, এইবিলাক চব ইগন'ৰ কৰিব লাগে। বেদান্ত চফা লোৱা হাত দিব দেই এতিয়া। তই গাইছ তো ব্লগটো চাই দিব লাগে। Told me that I always had to be good, but being good always been problems, it's true. So I learned it, and now I know I don't wanna play God. Maybe I'm crazy, but I know it's true. What if I'm not good? What if I'm not good? If you never love me back. তো খোৱা মেলা চব হৈ গ'ল। আৰু এতিয়া আমি বেলেগ জেগাত যাব লৈছোঁ। এইফালে পূৰা নতুন গাড়ী এখন লৈছে আমাৰ এইফালে বাৰ্থডে বয়। চবেই বাৰ্থডে ভিডিঅ'টো এটা লেটকৈ আহিব, তো চবেই উইচ কৰি দিব কমেণ্টত। দেৱজিত, ধ্ৰুৱ, কৌস্তৱ, নতুন চেহেৰা দেই মোৰ ব্লগত, এইটো নতুন চেহেৰা। অ'কে অলৰাইট গাইজ, তো এতিয়া চলাম Xpulse 200 4V, এইখন দেৱজিতৰ বাইক। আজিলৈকে মই Xpulse চলাই নাই, আজি ফাৰ্ষ্ট Xpulse এক্সপিৰিয়েঞ্চ, কিন্তু প্ৰথম চলাই আজি ভাল লাগিলে। মই ইমানটো বাইকৰ বিষয়ে ইমান ভালকৈ গম নাপাওঁ, তেওঁ নিজৰ বাইক কিলে গম পোৱা যায়, কিন্তু তথাপিও মানে এইখনৰ ফাৰ্ষ্ট যিটো এক্সপিৰিয়েঞ্চ তো এতিয়ালৈকে ঠিকে আছে। RE 350 গতিকে ধ্ৰুৱ বাইকখন, তো সেইখনো চলাইছোঁ মই। এতিয়া মানে দুখন বাইকৰ ভিতৰত Xpulse আৰু RE 350 এই দুখনৰ ভিতৰতে কোনোবা এখন হ'ব লোৱা। তো এইটো হৈছে দুদৰালি, মৰিনী ৰোড তিতাবৰ ৰোড, আৰু এইটো নতুন তিতাবৰ ফিউল ষ্টেচন। চাৰিটা ভিডিঅ' যাব লাগে। আকৌ যিখিনি ক্লিপ আছিলে সেইখিনি ক্লিপত ভইচ অভাৰটো মানে নাহিলে, কাৰণ মাইকটো বন্ধ হৈ আছিলে। মানে অপশ্যন আছে মোৰ কেমেৰাৰ, য'ত অডিঅ'টো মানে অন অফ হৈ থাকিব। এইটো যিটো টাচ স্ক্ৰীণ হয় কেমেৰাটোতো কিমান লাগি পিনে চাগে অফ হৈ গ'ল। যদি তোমাকে চালে সেইখিনি ভিডিঅ'খিনি ভইচ অভাৰ আছিলে, সেইখিনি সেয়া ভিডিঅ'টো আকৌ চাই থাকিবা। অ'কে গাইজ, তো আমি ইয়াতে খাইছিলোঁ গ্লোবছ 9। আৰু এতিয়া Xpulse ফোন টপিক কানে কমেণ্ট কৰিলে পাহৰি নাযাবা। আশা কৰিছোঁ আকৌ ফোন টপিকটো মজা দেখিছে।
that I always had to be good. গাইজ তাকে যিখিনি মানে এক্সপিৰিয়েঞ্চ ফাৰ্ষ্ট ফেজ তো মজা লাগিছে চলাই লগকেইটা ৰখিছে গোটেইকেইটা তো ইয়াতে ৰখোঁ This is called guys Xpulse. বহি আগে আল্টিমেট লাগিছে বহি একো ফিল হোৱা নাই হিল অলপ বেয়া একো ফিল হোৱা নাই Xpulse 204V ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ মজা ওকে গাইজ তো আগত চাবফালে চব পাহাৰ কি ধুনীয়া একদম বেলেগ এটা ভাই দিছে তো এইফালে মই এবাৰ আহিছোঁ হাই ছেকেণ্ডেৰী পঢ়ি থাকোঁতে এফালে পাহাৰ চাব পাৰে কি ধুনীয়া লাগিছে I count blessings, not my L's. I stay focused, I don't dwell. I see time is all my wealth. All these angels watch my. তো আমি বাৰ্থডে পাৰ্টি সাথে খাই আহি গ'লো আৰু বাইক হোৱাৰে চিধা গাড়ীত চিফ্ট হৈ গ'লো গাড়ীত আছে আমাৰ দিবাংগতা বেদান্ত আৰু ৰক্তিম Never waiting on the world to catch up to me. Leaving in the rear view. ভাল পালে আৰু বিশেষকৈ দেখা পোৱা নগ'ল ইয়াৰ আগলৈ যেতিয়া ব্লগ আহিব গোটেইকেইটা ব্লগ ভাল ভাল ব্লগ হ'ব আশা কৰিছোঁ যদি ভিডিঅ' চাই ভাল পালে লাইক এটা কৰিব আৰু চেনেলকে ছাবস্ক্ৰাইব কৰিব কাৰণ আহিব লগা আগৰ দিনত বহুত ভাল ভিডিঅ' আহি আছে একদম কণ্টিনিউ ব্লগ হ'ব বাই বাই